পাণ্ডৱৰ ৰাজকীয় যজ্ঞলৈ গৈছিল সকলো। তুমিও গৈছিলা। অৱশ্যেই যজ্ঞ সমাপন কৰি তুমি ঘূৰি আহিলা নিজ ৰাজ্যলৈ। পাছে আমি তিনিও ঐক্যানিয়েহে নাজানিলো পাণ্ডৱৰ সেই গোপন উদ্দেশ্য। ইন্দ্ৰপ্ৰস্থৰ শোভা দেখুৱাৰ চৰেৰে পাণ্ডৱে ৰখাই যে আমাক কৰিব অপমান, সেই ভাৱ মনলৈ নাহিব বাৰু। বাৰে বাৰে এই কুক্ষৰক কৰা স্মৰণ সদাকে মনত ঘৰ দিছিলো মই পূৰ্বত সকীয়াই নাযাওঁ ইন্দ্ৰপ্ৰস্থে সতৰুৰকে পাছে অবুজ বুলি কৰি পৰিহাৰ গৈছিল হবে মনৰ উল্লাহেৰে, কিন্তু কিন্তু কি পালে তাৰ প্ৰতিদান? অপমান, পাণ্ডৱে কৰিলে অপমান। ইমান সাহস পাণ্ডৱৰ অতিথি ৰূপে মাতি মোৰ হঠাৎ কৰে অপমান। কি কৰিলে পাণ্ডৱে? খংগৰাজ, মই জানোতে সৃষ্টি কৰা সেই ইন্দ্ৰপ্ৰস্থ সঁচাই অতুলনীয়। প্ৰসাদৰ মজিয়ানে জলৰ ভক্তি সৰুব একো ধৰিবই নোৱাৰি। জল বুলি কোনো ঠাইত ভৰিৰ প্ৰস্ত দাঙি দিওঁ খোজ নহয় জল, মৰিচিকা। আৰু সেই মৰিচিকাত নেযাওঁ বুলি ভুল এবাৰ পঢ়িলো তিনিও সেই জলত বন্ধ করো, বন্ধ করো। এতিয়াও মোৰ দুই কৰ্ণত ভাঙায় সেই দ্ৰৌপদীৰ পিতৃপৰ হয়। নকুল খোদেও বিদ্রোপের হাই আমার করিলে উপহার। দুর্বল চলে করে কাপড় কাপড় তুই দুর্বল হওয়া অখা, তুই অজেয়, তুই কুরুপতি, তুই খখায় অঙ্গরাজর। অহংগৰাজে বুলিছে উচিত বচন। ভাগিন, এতিয়া পেজাৰৰ সময় নহয়, এতিয়া প্ৰতিশোধৰ সময়। প্ৰতিশোধ ল'ব লাগিব তুমি, তোমাক তাচ্ছিল্য কৰা সেই পাঞ্চালীৰ পৰা। প্ৰতিশোধৰ দাবানল মোৰ শৰীৰত উঠিছে উঠালে। প্ৰতিশোধ ল'ম আমি সেই পাণ্ডৱৰ পৰা, প্ৰতিশোধ ল'ম আমি সেই অসতী নদীৰ পৰা। উচিত কৈছ ভাতৃ, প্ৰতিজ্ঞাবদ্ধ হৈ সমস্ত বেদনাক লঘু লাঞ্ছনাক পৰিণত কৰিলো মই প্ৰতিশোধৰ দাবানল। দ্রৌপদীক পঞ্চপাণ্ডব চার হৈ নোযোৱা পৰ্যন্ত চলি থাকিব এই প্ৰতিশোধৰ দাবাক। কিন্তু মামা ভাগিন, কেনেদৰে ল'ম মই প্ৰতিশোধ? চিন্তা নকৰিবা ভাগিন, প্ৰতিশোধৰ উপায় উলিয়াম মই। তুমি মাথো তোমাৰ পিতা ধৃতৰাষ্ট্ৰকে কৰা পাহৰিমান নিমন্ত্ৰণ দিবা যুধিষ্ঠিৰক পাখা খেললৈ। পাখা খেল? যুধিষ্ঠিৰৰ লগত? মামা মাত আমি বন্ধ কৰক। মই দহিছো প্ৰতিশোধৰ দাবানল, অথচ আপুনি আনন্দ ল'ব বিচাৰিছে পাখা খেলত। ভাগিন, মামা যুধিষ্ঠিৰৰ অনুৰোধ ৰক্ষা কৰি তুমি পালা প্ৰমাণ, কিন্তু মই সেই যুধিষ্ঠিৰ নহওঁ ভাগিন। মই তোমাৰ মাতুল। ভাগিন, মোৰ ওপৰত ৰাখা ভৰসা।
কিবা দৰে দুটকীয়া উদ্দেশ্য লৈ অহা পঞ্চ পাণ্ডৱকে হস্তিনাপুৰলৈ আৰু তাৰ পাছত দেখিবা ভাগিন মামা বিৰাট যুদ্ধে বিৰাট ৰক্তে মামা ভাগিন আপোনাৰ ওপৰত আছে মোৰ দৃঢ় বিশ্বাস পিতাক মই সহজেই কৰাম কইমা আৰু পিতাৰ সন্মতি লৈ সেই বিদুৰৰ দ্বাৰা পাণ্ডৱক দিম নিমন্ত্ৰণ মই বাসা খেলালৈ